দেশত অমিক্রণৰ দ্ৰুত সংক্ৰমণ ভাৰতত অমিক্রণত আক্ৰান্ত সংখ্যা 200 জনলৈ বৃদ্ধি গুজৰাটৰ 8খন চহৰত জাৰি হৈছে হাইন্ধয়েন অমিক্রণৰ সংক্ৰমণ বৃদ্ধি প্ৰতি লক্ষ্য ৰাখি জাৰি কৰা হৈছে হাইন্ধয়েন 31 ডিসেম্বৰলৈ জাৰি থাকিব হাইন্ধয়েন মুম্বাইতো জাৰি কৰা হৈছে 144 ধাৰা অমিক্রণৰ সংক্ৰমণ বৃদ্ধি প্ৰতি লক্ষ্য ৰাখি এই নিৰ্দেশ সংশ্লিষ্ট ৰাজ্য চৰকাৰৰ 31 ডিসেম্বৰলৈ মুম্বাই প্ৰশাসনে জাৰি কৰিছে এই ধাৰা মহাৰাষ্ট্ৰ আৰু দিল্লীত 54 জনলৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা ৰাজস্থানত আক্ৰান্ত হৈছে 18 জন কৰ্ণাটকত 19 জন তেলেঙ্গানাত 20 জন আৰু কেৰালাত আক্ৰান্ত হৈছে 15 জন গুজৰাটত 13 জন উত্তৰ প্ৰদেশত 2 জন আক্ৰান্ত হৈছে অমিক্রণত তামিলনাডু অন্ধ্ৰপ্ৰদেশ পশ্চিমবংগ আৰু ছত্তীশগড়ত এজনকৈ লোক আক্ৰান্ত হৈছে অমিক্রণত